ছাব্বিশটা সমষ্টিত পুৱা 7:30 বজাৰ পৰা বেলটৰ জৰিয়তে অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। মুঠ 906টা ভোটগ্ৰহণ কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটদান প্ৰক্ৰিয়া। পুৱাৰে পৰা ভোটকেন্দ্ৰসমূহত দেখিবলৈ পোৱা হৈছে ভোটাৰৰ শাৰী। আজি বেলট বাকচত বন্দী হ'ব 165গৰাকী প্ৰাৰ্থীৰ ভাগ্য। কাৰ্বি পৰিষদীয় নিৰ্বাচনত মুঠ 7,32,098 ভোটাৰে আজি সাব্যস্ত কৰিব ভোটাধিকাৰ। ইয়াৰে পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 3,55,003, মহিলা ভোটাৰৰ সংখ্যা 3,47,790। আনহাতে 5গৰাকী তৃতীয় লিংগৰ ভোটাৰ আছে। সৰ্বাধিক 69,715গৰাকী ভোটাৰ আছে লুম্বাজং সমষ্টিত। আনহাতে সৰ্বনিম্ন 10,128জন ভোটাৰ আছে সৰুপথাৰ সমষ্টিত। পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰসমূহত ভোটাৰৰ দীঘলীয়া শাৰী। 7:30 বজাৰ পৰা বেলটৰ জৰিয়তে অনুষ্ঠিত হৈছে ত্ৰয়োদশ সংখ্যক কাৰ্বি স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ ভোটগ্ৰহণ। আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত। বিপুল, আপুনি কোনটো ভোটগ্ৰহণ কেন্দ্ৰত আপুনি উপস্থিত আছে, কেনেকুৱা পৰিৱেশ, পুৱাৰে পৰা ভোটগ্ৰহণৰ শাৰী কেনেকুৱা এই মুহূৰ্তত পোনপটীয়াকৈ আমাক দেখুৱাওক। চাওক, এই মুহূৰ্তত টেলিভিশ্যনৰ পৰ্দাত যিগৰাকী ব্যক্তিয়ে ভোটদান কৰি থকা দেখিছে সেইগৰাকীয়ে হ'ল বীৰেণ সিং ইণ্টি, কাৰ্বি আংলঙৰ পিতা, ৰাজনৈতিক পিতামহ স্বৰূপ বীৰেণ সিং ইণ্টি। তেখেতে বৰ্তমান যে বেলটত ভোটদান সাব্যস্ত কৰি আছে, ওলাই অহাৰ পিছত আমি তেখেতৰ আমি মন্তব্য আমি ল'ম। আৰু বীৰেণ সিং ইণ্টি আচলতে 7বাৰৰ সাংসদ, আৰু অকল সাংসদে নহয়, তেখেতে এয়া টেলিভিশ্যনৰ পৰ্দাত আমি এক্সক্লুচিভলি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টে। তেখেতে ইন্দিৰা গান্ধী মন্ত্ৰীসভাৰ মন্ত্ৰী আছিলে, কেন্দ্ৰীয় মন্ত্ৰী আৰু প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী, আৰু তেখেত এজন বয়োজ্যেষ্ঠ প্ৰবীণ ৰাজনৈতিক নেতা। এয়া বীৰেণ সিং ইণ্টি কংগ্ৰেছৰ এইগৰাকী প্ৰবীণ আৰু নেতা। আৰু সামগ্ৰিকভাৱে যদি আমি কওঁ, তেখেত হ'ল পাহাৰৰ ৰাজনৈতিক পিতামহ স্বৰূপ বীৰেণ সিং ইণ্টি ডাঙৰীয়া। বাহিৰলৈ ওলাই আহি আছে ভোটদান সাব্যস্ত কৰি, আৰু বাহিৰলৈ ওলাই অহাৰ লগে লগে তেখেতে আমাক তেখেতৰ আমি তেখেতে এতিয়া যোৱাবাৰো লোকসভা নিৰ্বাচনত তেখেতে প্ৰতিদ্বন্দ্বিতা কৰিছিলে, এই ডিফু লোকসভাৰ পৰা যথেষ্টখিনি ভোট পাইছিলে, পৰাজয় বৰণ কৰিছিলে। আপুনি ভোটদান সাব্যস্ত কৰিলে, অকণমান জনাওকচোন। ডেমক্ৰেচিৰ যিটো নিয়ম আছে সেইমতে মই ভোটদান দিলোঁ। এইটোৱে আমাৰ যিটো দায়িত্ব, নাগৰিকৰ দায়িত্ব। আপোনাৰ পৰা এটা কথা জানিব বিচাৰিম, এই কাৰ্বি আংলঙৰ যিটো উন্নয়ন আপোনাৰ চকুৰ আগত, আপোনাৰ অভিজ্ঞ যি প্ৰায় 35-40-42 বছৰ ৰাজনীতিত আপুনি দেখিছে, আৰু এই অট'নমাছ গঠন হোৱাৰ পিছত আৰু ডেভেলপ হ'ব লাগে বুলি ভাবেনে? এই ফেক্টৰবিলাক কিন্তু আজি ভোটাৰে কৈছে যে আৰু উন্নয়নৰ কথা তেওঁলোকে কৈছে। এইটো কথাটো চৰকাৰ চলায়, এইটো কাৰণে বিচাৰে, নতুন চৰকাৰ বিচাৰে। হয়, আগৰ চৰকাৰ যদি কাম বেছি কৰিব পৰা নাই, নতুন চৰকাৰটোৱে তাতকৈ বেছি কাম কৰিব কৰিব লাগে, এইটোৱে আশা কৰে, এক্সপেক্ট কৰে। আপুনি নিজেও চিএম আছিলে, কেন্দ্ৰীয় মন্ত্ৰী আছিলে, আৰু আজি ৰাজনীতিৰ পাৰ্থক্য কিবা আছে নেকি? আগৰ দিনৰ কথাটো বেলেগ, এতিয়া যুগ, এতিয়া দিনৰ কথাটো বেলেগ। এতিয়া মানুহে এক্সপেক্ট কৰিছে, নতুন চৰকাৰ আহিছে, উন্নয়নমূলক আঁচনি হ'ব, ৰূপায়ণ হ'ব, যিবিলাক কথা কৈছে সেইবিলাক পূৰণ কৰিব। কিন্তু কথা আৰু কাম দুয়োটাটো এক নহয়, বৰ্তমান ৰাইজে অনুভৱ কৰিছে। আজিৰ দিনত গাঁৱে ভূঁৱে যদি আপুনি যায়, দেখিব তেওঁলোকৰ মনটো পৰিৱৰ্তন হোৱা আমি দেখিবলৈ পাইছোঁ। আশানুৰূপ কাম হোৱা নাই কাৰণে যিবিলাক কথা ঘোষণা কৰা হৈছে চৰকাৰ ফালৰ পৰা, সেইবিলাক প্ৰায়বোৰে এইটো ৰূপায়ণ হোৱা নাই, কাৰ্যকৰী হোৱা নাই। এইবাৰ যদি ফ্ৰী এণ্ড ফেয়াৰ যদি ভোটিং হয়, কাউণ্টিং হয়, তেতিয়াহ'লে তাৰ প্ৰমাণটো দেখুৱাই দিব। কিন্তু আগে পিছে আপোনালোকেতো জানে, কাউণ্টিং ফ্ৰী ফেয়াৰ ইলেকশ্যন বুলি গণনা কৰা স্বত্তেও পিছত নানা ধৰণৰ নিয়মাৱলী মানে হ'ল উন্নয়ন কৰি ৰিজাল্টটো ওলোটাটো হয়, আশানুৰূপ হিচাপে নহয়। এইবাৰ মই গাঁৱে ভূঁৱে গৈছিলোঁ, ৰাইজৰ লগত দেখা কৰিছিলোঁ, তেওঁলোকে এইবাৰ কিন্তু অন্তৰত আঘাত লাগিছে। যি আশানুৰূপে তেওঁলোকে ইমান দিনে বহি আছিলে হ'ব, সেইটো হোৱা নাই। আৰ্থিক অৱস্থা খুব বেয়া, সামাজিক অৱস্থা বেয়া, আৰু বিশেষকৈ ইয়াত গাঁৱলীয়া মানুহ, বিশেষকৈ খেতিয়ক খেতি প্ৰধান হৈ পাহাৰীয়া জিলাখন, চৰকাৰৰ ফালৰ পৰা যিমানে নকওক লাগিলে
বাৰ বছৰ ভিতৰত কাৰ্বিআংলং খুব উন্নয়নমূলক উন্নতিশীল এইটো জিলা হিচাপে আমিতো কামে কাজে দেখা নাই গাঁওখনে ৰাস্তা ঘাট পানী জমি হয়। আৰু এয়া পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াই আছোঁ। এই মুহূৰ্তত কাৰ্বি পাহাৰৰ পৰা কাৰ্বি আংলঙৰ 26টা পৰিষদীয় সমষ্টিত পুৱা 7:30 বজাৰ পৰা বেলটৰ জৰিয়তে ভোটদান প্ৰক্ৰিয়া বৰ্তমান অব্যাহত আছে। আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে প্ৰতি মুহূৰ্তৰ খবৰ কাৰ্বি পাহাৰৰ পৰা। আজি ভোটদান প্ৰক্ৰিয়াৰ খবৰ আমাক জনাব, প্ৰতিটো আপডেট আমাক জনাব। আৰু এই মুহূৰ্তত আমাক দেখুৱালে পাহাৰৰ ৰাজনীতিৰ পিতা মহস্বৰূপ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী প্ৰাক্তন সাংসদ বীৰেণ সিং ইংটিয়ে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰি আহিছে। আৰু আজি দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে। পুৱা 7:30 বজাৰ পৰা যিহেতু এই ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে, 7:30 বজাৰ লগে লগে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰতে ভোটাৰৰ দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে। কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰ স্পৰ্শকাতৰ হিচাপে চিনাক্ত কৰা হৈছে আৰু সেই ভোটগ্ৰহণ কেন্দ্ৰসমূহত নিৰাপত্তা ব্যৱস্থাও কটকটীয়া কৰি তোলা হৈছে। ত্ৰয়োদশ সংখ্যক এয়া কাৰ্বি স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ আজি ভোটগ্ৰহণ। 12 জুনত ঘোষণা কৰা হ'ব ফলাফল। আৰু ইতিমধ্যেই আটাইকেইটা সমষ্টিতে বিজেপি আৰু কংগ্ৰেছে প্ৰাৰ্থিত্ব আগবঢ়াইছে। ভোটাৰৰ দীঘলীয়া শাৰী এই মুহূৰ্তত আমি দেখুৱাইছোঁ। পুৰুষ মহিলা উভয়ে ওলাই আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ যথেষ্ট উৎসাহেৰে, উন্নয়নৰ আশাৰে এইসকল ভোটাৰে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে। মহিলা বা মহিলা ভোটাৰৰ এক দীঘলীয়া শাৰী এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে। 26টা সমষ্টিৰ বাবে আজি অনুষ্ঠিত হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া। আৰু এই 26টা সমষ্টি এই মুহূৰ্তত আমি জনাওঁ আপোনালোকক, এই 26টা সমষ্টি হৈছে আমলা, আমৰি, চিনথং, ছচেং, ৰংখাং, বিথুং, ৰেংথামা, কপিলি, হামৰেণ, আমৰেং, হাওৰাঘাট, কৰকান্থি, মহামায়া, নমাটি, ছচেং, ধেন্তা, বৰজান, সৰুপথাৰ, বোকাজান, দেওপানী, নীলিপ, দুৱাৰবাগৰি, লুম্বাজং, ধনচিৰি, সিংহাসন, লাংফেৰ, ফুলনি আৰু লাংহিন এই 26টা সমষ্টিত আজি অব্যাহত আছে বৰ্তমান পুৱাৰে পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া, য'ত 165গৰাকীৰ ভাগ্য আজি নিৰ্ণয় কৰিব 7 লক্ষাধিক ভোটাৰে। আমি পুনৰ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বামনৰ সৈতে। বিপুল, কেনেকুৱা পৰিৱেশ আমি পুনৰ চাব বিচাৰিম আপোনাৰ জৰিয়তে, যিহেতু দীঘলীয়া শাৰী মহিলা ভোটাৰৰো দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰসমূহত। হয় জয়ন্ত, আমি দেখুৱালোঁ যে, মই পুনৰ এবাৰ কৈছোঁ যে, বীৰেণ সিং ইন্টি তেখেতে ভোটদান সাব্যস্ত কৰা আমি লাইভৰ জৰিয়তে দেখুৱালোঁ। তেখেতে ইন্দিৰা গান্ধী মন্ত্ৰীসভাৰো মন্ত্ৰী আছিলে, 7 বাৰকৈ সাংসদ আছিলে। আৰু এতিয়া চাওক, সামগ্ৰিকভাৱে দৃশ্য এটা সমষ্টিৰ মাত্ৰ, লুম্বাজং পৰিষদীয় সমষ্টি, যি ডিফু চহৰত এই সমষ্টিটো আছে, আৰু লুম্বাজং সমষ্টিৰ উপৰি আন 25টা সমষ্টি আছে। গতিকে এই 26টা সমষ্টিত এনেধৰণে এই দীঘলীয়া শাৰী মহিলাৰ শাৰীটো দেখিছে। তেওঁলোকে প্ৰায় 6 বজাৰ পৰাই এনেধৰণে শাৰী পাতিছে, এতিয়াও ভোট দিবলৈ তেওঁলোক বাকী আছে। আৰু যথেষ্ট পুৱাৰে পৰা সকলোৱে ভোটদান সাব্যস্ত কৰিবলৈ ওলাই অহা দেখিছোঁ। আৰু আপুনি ঠিকেই কৈছে যে আচলতে দুৱাৰ আমলাৰ যিটো দুৱাৰ আমলা সমষ্টি আছে পশ্চিম কাৰ্বি আংলঙৰ, দুৱাৰ আমলাৰ পৰা দুৱাৰবাগৰিলৈকে 26টা পৰিষদীয় সমষ্টি আছে। মই পুনৰ এবাৰ এই পৰিৱেশ দেখুৱাম আৰু আমি সাক্ষাৎকাৰ ল'বলৈ চেষ্টা কৰিম যে তেখেতসকলে ভোট দিবলৈ যিধৰণে আহিছে, আপোনালোকে ভোট দিবলৈ আহিছে অকণ জনা। ভোট দিবলৈ আহিছে তেওঁলোকে, শাৰী পাতিছে দীঘলীয়া শাৰী। আৰু সমষ্টিকেইটা আমি ইয়াৰে ওচৰে পাজৰে যিকেইটা সমষ্টি আছে জয়ন্ত, লুম্বাজঙৰ ওচৰতে আছে ধনচিৰি সমষ্টি আছে, আপোনাৰ সিংহাসন আছে, আপোনাৰ লাংফেৰ সমষ্টি আছে, লাংহিং আছে, ফুলনি আছে, মহামায়া আছে, তেনেধৰণে সমষ্টিসমূহ আছে। আৰু আজি সকলোতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত হোৱা নাই, খুব সুন্দৰভাৱে ভোটদান চলি আছে। আৰু ইয়াতে প্ৰধান যিকেইটা ৰাজনৈতিক দল, এতিয়া হ'ল বিজেপি, কংগ্ৰেছ, AHDC আৰু জয়ন্তী কাথাৰৰ APHLC আছে, আৰু লগতে CPIML আছে, আৰু ইণ্ডিপেণ্ডেণ্ট
বিভিন্ন সমষ্টিত ইন্ডিপেন্ডেন্ট এইবাৰ খুব সক্রিয়ভাবে তেওঁলোকে যুঁজ দিছে। গতিকে অহা 12 তারিখে নির্বাচনী ফলাফল দিব। আজি ইয়ার তলতে যে বয়েজ যখন গভ হাইস্কুল আসে তাতে ভোটদান হওয়ার কথা আসে, কিন্তু তাত ইয়ারলেকে এখন হোস্টেল ডিপুর বয়েজ হোস্টেল ইয়ারলেকে আপনার ট্রান্সফার করেছে, তথাপিও কোনো ধরনের অসুবিধা হওয়া নাই। রাইজে আহিছে আর সকলে আহি ভোটদান এজন এজনকে সাব্যস্ত করে আছে। এই মুহূর্তে আমি লুম্বাজং পরিষদীয় সমষ্টিত দেখাইছো। ইয়াতো আপনার ত্রিকোণীয় প্রতিদ্বন্দ্বিতা হব ভারতীয় জনতা পার্টি আর আপনার কংগ্রেস আর ইয়াত APHLC আছে। APHLCও বিভিন্ন সমষ্টিত, মই যেগুলা সমষ্টি কলো লুম্বাজং আছে, ধনশিরি আছে, উচৰতে সিংহাসন আছে, বৰজান আছে, আর এফালে গেলে আপনার লাংহিং, ফুলনি, লাংফের, মহামায়া, নমাতি এনে ধরনের যে সমষ্টি আছে, হাওড়াঘাট, এই সকল সমষ্টিতে আপনার কার্বি আংলঙত যথেষ্ট উৎসাহ। আর যদি বোকাজরা ফালে কোয়া যায় তাহলে দুয়ারবাগরি সমষ্টি, দেওপানী সমষ্টি আছে, তাত আপনার অন্য যে বোকাজান সমষ্টি আছে, আপনার নীলিপ সমষ্টি আছে, আপনার তারও সিফালে কাজিরঙার ফালে আছে সোসেং ধান্তা। গতি এই গোটেই সমষ্টিবিলাকত এটা রাইজ স্বতঃস্ফূর্তভাবে ওলাই আছে ভোটদান সাব্যস্ত করবলে। মই এবার পুনের এবার জয়ন্ত আপনার জড়িয়ে মই যে দীঘলীয়া শাড়ি সেই শাড়ি মই দেখাব বিচারিছো। তেওঁলোকে পুয়ারে পড়া শাড়ি পাতি আছে আর এনে ধরনের, তথাপি তার মাজতে যদি ভোট দিবলে ওলাই আছে ভালে লাগিছে। আর কিমান দেরি থিয় হয়ে আছে? আধা ঘন্টা, আধা ঘন্টা মানে আর কিমান বছর পিছত ভোট দিব, মানে 19-ৰ পিছত ফার্স্ট টাইম? ফার্স্ট টাইম নহয়, 9-10 টাইমস তো হৈ গল আর। নহয় 19-ত দিছিলে লাস্ট? ও দিছিলো। হয় বিপুল, এই মুহূর্তে আমি আপনার বিদায় জানাম। আমি প্রতি মুহূর্তের আপডেট আপনার জড়িয়ে লাভ করিম। কার্বি পাহাড়ের এই রণ 7:30 বজারে আরম্ভ হয়েছে। 26টা সমষ্টির এই ভোট গ্রহণ কেন্দ্র সমূহের পুয়ারে পড়া দীঘলীয়া শাড়ি যথেষ্ট উৎসাহে ভোটার রাইজ ওলাই আছে ভোটাধিকার সাব্যস্ত করবলে। বিপুল বর্মন থাকিব প্রত্যেক সমষ্টির ভোট গ্রহণ কেন্দ্র সমূহের পর এই রণর খবর আমাক জানাই যাব। 4:30 বজালে অব্যাহত থাকিব ভোটদান প্রক্রিয়া। ভোটারের মাজত যথেষ্ট উৎসাহ, পুয়া 6 বজার পর শাড়ি পাতিছেহি এই সকল ভোটারে। আর ইফালে কার্বি পরিষদীয় নির্বাচনের আজি অনুষ্ঠিত হয়েছে BTC-ৰ কোকলাবাড়ী পরিষদীয় সমষ্টির উপ নির্বাচনের ভোট গ্রহণ। কোকলাবাড়ী পরিষদীয় সমষ্টির উপ নির্বাচনত আজি 4গৰাকী প্রার্থীর ভাগ্য নির্ণয় করব। মুঠ 73,416 ভোটারে সমষ্টিটোর 97টা ভোট গ্রহণ কেন্দ্রত অনুষ্ঠিত হয়েছে ভোট গ্রহণ। বেলট যোগে পুয়া 7:30 বজার পর আরম্ভ হওয়া ভোট গ্রহণ বিয়লি 4:30 বজাত অন্ত পড়ব। নিরাপত্তার প্রতি লক্ষ্য রাখি প্রতিটি ভোট গ্রহণ কেন্দ্রত আরক্ষী আর অর্ধসামরিক বাহিনী মোতায়েন করা হয়েছে। আজি বেলট বাকসত বন্দী হব ইউপিপিএল মিত্রজোঁটৰ মন্টু বড়ো, BPFৰ শঙ্কৰ বসুমতাৰী, VPIৰ লব কুমার বড়ো আর নির্দলীয় প্রার্থী হীরেন শরণিয়ার ভাগ্য। ভোট গ্রহণের প্রতি মুহূর্তের খবর আপনার জানাই যাম। আহিছো আন এক গুরুত্বপূর্ণ খবরলৈ। আলফা স্বাধীন কেম্পর পর পলাই অহা দুই সদস্যক আরক্ষী গতাই দিলে অরুণাচল আরক্ষী। আলফা স্বাধীন দুই কেডার খেপু আর নিয়রক চমজি লয় আরক্ষী। আলফা স্বাধীন শিবিরের পর পলাই অহার সময় তিরাপর লাজুত গ্রেপ্তার করা হয়েছিল রাইফলসর জড়িয়ে। এই দুই কেডারক মিয়ানমারের ভারত প্রবেশের সময়তে গ্রেপ্তার করা হয়েছিল দুয়োকে। বর্তমান তিনিচুকিয়া থানাত আলফা স্বাধীন এই দুই কেডারক জেরা অব্যাহত রাখিছে আরক্ষী। আলফা স্বাধীন কেম্পর পর পলাই অহা দুই সদস্যক আরক্ষী গতাই দিয়া হয়েছে। অরুণাচল আরক্ষী গতাই দিলে আরক্ষীক। উল্লেখযোগ্য যে আলফা স্বাধীন কেম্পর পর এই দুই সদস্যই পলায়ন করার পাছতেই আলফা স্বাধীনে মৃত্যুদণ্ড ঘোষণা করেছিল, দেখিলেই গুলিওয়ার নির্দেশ দিয়া হয়েছিল আর অবশেষত আসাম রাইফলসর শিবিরত প্রবেশ করেছিল অরুণাচলত। আর শেহতাক এই দুই কেডারক অরুণাচল আরক্ষীক গতাই দিছে আরক্ষীক। এই দুই কেডার হয়েছে খেপু আর নিয়র। ইতিমধ্যে আরক্ষীয়ে চমজি লৈছে আলফা স্বাধীন শিবিরের পর পলাই অহার সময় তিরাপর লাজুত গ্রেপ্তার করা হয়েছিল মিয়ানমারের ভারত প্রবেশের সময়তে গ্রেপ্তার করা হয়েছিল দুয়োকে। বর্তমান তিনিচুকিয়া থানাত আলফা স্বাধীন এই দুই কেডারক জেরা অব্যাহত রাখিছে আরক্ষীয়ে। এইটো খোৱা বোৱাটো কাম যিমান কাম কৰিবলৈ খুব বেছি কাম কৰিবলগীয়া হয়। সাক্ষী আৰু আলফাই সুৰক্ষা বাহিনীৰ ওপৰত কিবা এটেক কৰা প্লেনিং কৰিছে নেকি সেইটো নাজানো। বৰ্তমান আলফাৰ কেম্পত ট্ৰেইনিং চলি আছে নেকি? তো
বেলেগত চলি আছে এতিয়া মামী থকাকেইটাত চলা নাই। কিমানকেইটাৰ আছে তাত? তাত এতিয়া 25 মহিলাকেইটাৰো আছে নেকি? মহিলাকেইটাৰ আছে, আমিতো দেখা নাই। তোৰ নিজে আত্মহত্যা কৰিছোঁ গম পাওঁ।